সম্প্ৰতি তুমিহীনতাত স্বপ্নহীন নদীখন। নদীৰ বাবেই অকল আজিয়েতো নহয় আন দিনাও নদীৰ সৈতে বন্ধুত্ব তোমাৰ। অকল আজিয়েতো নহয় আন দিনাও নদীৰ সৈতে বন্ধুত্ব তোমাৰ। তোমাৰ আগমনতেই দূৰৰে আকাশ ফৰকাল দেখায়, লহপহকৈ সাৰ পাই উঠে গৰখীয়াৰ পাৰত বিৰিণা চৰাই। কি যে বিমূৰ্তত নৈখন, কি যে বিমূৰ্তত নৈখন, ৰূপালী জলকিলিত আশাৰ ঢৌ। যদি এই মুহূৰ্তৰ মেঘ হওঁ, দেখোঁ গাভৰু নদীত প্ৰতিফলিত চঞ্চল সূৰ্যটো। সম্প্ৰতি তুমিহীনতাত স্বপ্নহীন নদীখন। সম্প্ৰতি তুমিহীনতাত স্বপ্নহীন নদীখন। নদীয়ে গৰকায় আনন্দ বিষাদ একেলগে, যেন উজাই ভটিয়াই। সম্প্ৰতি স্মৃতিয়ে সন্মোহন, সম্প্ৰতি স্মৃতিৰ কপালত টক বগাই উঠে তেজৰ মাজুলী। সম্প্ৰতি স্মৃতিৰ কপালত টক বগাই উঠে তেজৰ মাজুলী। সম্প্ৰতি স্মৃতিৰ পোহৰত থিয় হ'লেই ভৱিষ্যতে দেখা পায় স্মৃতিৰে পিঠি। অথচ কথা আছিল বসন্তৰ বৰষুণ জাক ভেদি দেশ গলা ৰঙা বেলি চোৱাৰ। কথা আছিল প্ৰতিশ্ৰুতিৰ বৰষুণত তিতি তোমাৰ কবিক ৰূপালী ফিচাৰ মাছ সজোৱাৰ। কথা আছিল বগা শংকৰাজ কোঁৱৰক সৌন্দৰ্যৰ চৰণত ৰাখি তুমি নদী হোৱাৰ বা তোমাক দেৱী কৰোৱাৰ কথা আছিল। এদিন ৰবীন্দ্ৰীয় আৰ্তনাদ জুকিয়াই চাবাচোন, খিলখিলনিত ভাগি পৰা ববচা বন চাবা, কোনে ক'ব সেয়া ৰম্যপুৰী। এদিন ৰবীন্দ্ৰীয় আৰ্তনাদ জুকিয়াই চাবা, খিলখিলনিত ভাগি পৰা ববচা বন চাবা, কোনে ক'ব সেয়া ৰম্যপুৰী বুলি। হালধীয়া ফুলৰ ৰং পিন্ধা, কোনে ক'ব তুমি নদীৰ চৰাই নহয় বুলি। আমিতো অবুজন নদীৰ চৰাই, মাতিলৈ কিয় নাহে ঘূৰি। আমিতো অবুজন, এজাৰ সৰিলে কেতেকী কিয় যায় ঘূৰি। আচলতে দূৰৈৰ আকাশ সঁচাকৈ ধুনীয়া, ধুনীয়া গৰ্ভৱতী ধৰণীত নানা ফুল, মাখন বুলীয়া, হালধীয়া, ক'লা ক'লা, কিচকিচিয়া। কওঁ শুনা, চৰাই চঞ্চলতাৰ দিগন্তত যিবোৰ পাহাৰী চূড়া, তাতেই বাজি উঠে নীড়মুখী সুকুল গগনাৰ সুৰ নৈৰ বাবে।